So hey guys, this is Mitch. And today I am going to show you how to make a video. Today I am going to show you how to make a video. So I am going to I am going to show you how to make a recipe. আমি বজার কৰি আমাৰ খতমে হল অলমোষ্ট এতিয়া আহি হুমাইছোহি আমি এখন বেকৰী বেকৰীখনৰ নাম হৈছে ৰাজৰাজ বেকৰী হিবাগৰতে আছে গতিকে ইয়াত আহি কিনে ভাবে এটা হৰু মৰু কেক লৈ লওঁ কাৰণ আমাৰ ইয়া বেছিকে মানুহ নাই আমি অকল দুজনী আছো গতিকে ভাবিলো হৰু মৰু এটা কেক লৈ কিনে আমি সেলিব্ৰেট কৰিম হৰুকে আৰু So, I'm going to pack the packet. I'm going to pack the packet. I'm going to the video. I'm going to pack the packet. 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 I'm going বহুত মানুহ আহি যায় এটো মানে ডিস্ট্রাক্ট হৈ যাও হলে আই এম ট্রাইং মাই বেস্ট মানে এটা বয়ে কিবা কিনিব গৈছে সো ইয়েস যদি আপোনালোকে মোৰ ভিডিওটো চাই আছে তেতিয়া হলে প্লিজ তলতে থকা সাবস্ক্রাইব বাটনটো ক্লিক কৰি দিব আৰু যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পাইছে তেতিয়া হলে প্লিজ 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 মোক লাইক এটা কৰি দিব এন্ড ডোন্ট ফৰগেট টু শেয়ার মাই চেনেল হুইচ ইজ দ্য নেক্সট ভিডিও ডাউনলোড আছিল দোকানত আছিল তাত ভিডিও বনাওঁতে বহুত লাজ লাগিছিল কাৰণ বহুত এগালমান মানুহ আছিল এতিয়া ইয়াত আহি কিনে এটা শুনশান জেগা পাই গ'লোঁ য'ত ভাল লাইট বাতাবৰ দেখাই দিওঁ সেইটো হৈছে লাইট লাইটটো আছে কাৰণে অলপ পোহৰ পাইছোঁ কাৰণে ভিডিঅ'টো বনাই লৈছোঁ So, if you want to see more background music, you can see it. So, yes, if you want to make a vlog, you can see it. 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 We should never keep watching English and make it a harmony. I was able to get a tripod, a mobile stand, and a ringlight.
কুকিঙত মই যিখিনি থাকিছিলোঁ সেইখিনি ভালকৈ কাটাও নহ'ল, প্লাছ মোৰ মানে মোবাইলটো ধৰি থাকিবলৈ অলপমান প্ৰব্লেম হৈ গ'ল। সেইটো কাৰণে মই ভাবিলোঁ যে মোৰ ভিডিঅ'টো ইয়াতে ষ্টপ কৰি দিওঁ, কিন্তু ষ্টপ একেবাৰে নকৰোঁ, অলপমান টিপছ আছে সেইবিলাক মই দেখাই যাম, গতিকে আপোনালোকে চাই থাকিব পাৰে। চ' ইয়েছ ইয়েছ, মই ইমান আশা কৰি কিনে ভাবিছিলোঁ আজি এটা ব্লগত এটা ৰেচিপি বনাম, কিন্তু একো নহ'ল। এয়া হৈছে মোৰ ভিডিঅ'ৰ কনক্লুজন, মানে এট লাষ্ট এয়া মোৰ ভিডিঅ' ওলাইছে, যিহেতু মই কৰিব লাগিছিলে মানে ট্ৰাইপড দেখিনি, কিন্তু যিহেতু মোৰ গেজেটছবিলাক মই ইয়াত অনা নহ'ল, সেইটো কাৰণে ট্ৰাইপড ৰিং লাইট একো অনা নহ'ল, সেইটো কাৰণে মোৰ ভিডিঅ'টোও ভালকৈ নহ'ল। বাট ইয়েছ, ন' অফেন্স। দেখিলে আপোনালোকে আমি অলপ এনেকেই সৰু সৰুকৈ আমাৰ বাৰ্থডে বৌৰ বাৰ্থডেটো চেলিব্ৰেট কৰিলোঁ, আৰু এইখিনি হৈছে কেইটামান ক্লিপছ যিবিলাক আমি মাৰিলোঁ, অকল দুখন ফটো মাৰিয়ে আমি এনেকৈ থৈ দিলোঁ। চ' ইয়েছ, চ' আমাৰ ভিডিঅ'টো আজি ইমানটোতে সমাপ্ত কৰিছোঁ। আশা কৰোঁ সকলোৱে চাই ভাল পালে, যদি অলপমান ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব, আৰু যদি অলপমান তাতকৈ বেছি ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। টিল দেন, বাই বাই। তোমাৰে